লকডাউনত লাখে লাখে যুবক যুবতী বহিৰাজ্যৰ পৰা ঘৰলৈ উভতিছে ঘৰমুৱা হৈছে হ হ যুবক যুবতী আৰু এফালে তেওঁলোকে যদি কৰ্মসংস্থাপন হেৰুৱাই তেওঁলোক দুশ্চিন্তা পৰিছে এফালে নতুনকৈ চিন্তা কৰিবলগীয়া হৈছে যে তেওঁলোকে নিজকে কেনেকৈ কোট সংস্থাপিত কৰিব নতুনকৈ কি ধৰণে নিজকে স্বনিৰ্ভৰশীল কৰি তুলিব কোট চাকৰি বিচাৰি যাব এনেবোৰ নানা চিন্তাই জুমৰি ধৰিছে বা এনেবোৰ নানা চিন্তা তেওঁলোকে মনত লৈ থাকিবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে কোভিড-19 ৰ ভয়াবহতাৰ পিছতে বিশেষকৈ ছবিখন যথেষ্ট অকণমান ভয়ানক হৈ পৰিছে আসলতে তেওঁলোকক আমি কি ধৰণে নিয়োজনৰ বাট আমি মুকলি কৰি দিবলৈ পাৰিম কিয়নো ইতিমধ্যে আমাৰ ৰাজ্য বা আমাৰ দৰে এখন ৰাজ্য নিবনুৱা সমস্যাৰে ভাৰাক্ৰান্ত হৈ আছে কিন্তু তাৰ মাজত এতিয়া নতুনকৈ তেওঁলোকক কৰ্মসংস্থাপন দিয়াটো মূল প্ৰত্যাহ্বান হৈ পৰিব এই বিষয়ে আলোচনা কৰিম কেবাগৰাকীও বিশিষ্ট ব্যক্তি মোৰ সৈতে থাকিব স্বাগতম জনাইছো ডিবেটি দিনলৈ চিনাকি কৰাই দিবলৈ বিচাৰিছো প্যানেলিষ্টসকলক एपीडब्ल्यू अध्यक्ष अभिजीत शर्मा डांगरिया मोर सहित आछे स्वागतम जनाइसो आपना J14 चेनर प्रतिष्ठापक देव बर्मन डांगरिया आछे स्वागतम जनाइसो कलिता ग्रुपर सताधिकारी मनोज कलिता आपनाक स्वागतम जनाइसो आरो विशिष्ट शेफ आमी हकलै सामार हकलरे सिनाकी अतुल लहकर तेखेतक स्वागतम जनाइसो तेनहले आमी बिखयटु तो कइसुए जे की हबो आसलते बहुत जन इटा दुश्चिंता परिसे घरमुवा होइसे जिहतु युवक युवती हकल अभिजीत शर्मा बहिराज्যৰ পৰা উভতি অহাৰ লগে লগে স্বাভাৱিকতে তেওঁলোকে যত কাম কৰি আছিল তাৰ পৰা তেওঁলোকে চাকৰিটো হেৰুৱাই থৈ আহিছে বা নিয়োজিত যত হৈ আছিল তাৰ পৰা হেখন পথাৰ তেওঁলোকে ক্ষেত্ৰ এৰি থৈ আহিবলগীয়া হৈছে এতিয়া তেওঁলোকৰ মূল উদ্দেশ্যটো কি হ'ব লাগিব কেনেকৈ নিজকে সংস্থাপিত কৰিব আসলে আসাম পাব্লিক ওয়াৰ্কসৰ এপিডব্লিউৰ পৰিচয়টো বাদে এতিয়া যদি এপিডব্লিউ হৈ ফেলে এখিনি কথা ক'বলৈ যাওঁ তেতিয়া ক'ব এই সংগঠনই কি লেকচাৰ মাৰে সো প্ৰথম আমি আমাৰ নিজৰ পৰিচয়টো দিলো আমি হাউসকিপিংৰ বিজনেছ কৰো আমি অফিস সাফা কৰা বিশেষকৈ আমাৰ আইআইটি হক আইআই হক স্টাফ কলেজৰ পৰা আমি এনেকে কৰো আৰু লগতে আমি খাদ্যৰ ব্যৱসায়টো কৰো এখিনি হল আমাৰ পৰিচয় এতিয়া কথাটো হল যে যিখিনি লৰা উভতি আহিছে আমি সদায় এতিয়া আজি কেদিমানৰ পৰা আজি কিছুনা পৰা শুনি আছো পথাৰ আৰু বজাৰ দখল কৰিব লাগিব এটা কমন ডায়লগ হৈছে মানুহৰ মুখত প্ৰধানমন্ত্ৰীয়ে কৈছে আৰু বজাৰ ভোকেল হ'ব লাগিব লোকেল পথাৰ আৰু বজাৰ সবে দখল কৰিব নোৱাৰে আজি বামুণ এটা মই বামুণ হৈ পেলে মই নাঙল নাঙল ধৰিব নোৱাৰো কলিতাই কৈ নাপি থব নোৱাৰে খুব কিছু কথা কিছুমান আছে কিন্তু মানে প্ৰচলিত কথা বলে বিচাৰিছো সেক্টৰত আমি কাম কৰিব পাৰো কিন্তু তাৰ আগতে কিছুমান সমস্যা আছে যে আজি ইমান দিনে আমি অসমীয়া লৰা আমি খুব কাম কৰিব নোৱাৰো আমি অসমীয়া লৰা এলে হোৱা কিন্তু এই কোভিডে এটা বস্তু নতুনকৈ পোহৰলৈ আনিছে যে অসমীয়া লৰাই কাম কৰা আৰম্ভ কৰিছে সবজি দোকান দিয়াই হক মুৰ্গী দোকান দিয়াই হক ক'বাত নহয় ক'বাত কোম্বা ফালৰ পৰা লৰাবিলাক উলাই আহিছে আজি আপুনি যদি ৰাস্তাৰে যদি আমি যাওঁ এখন দেখিব এম্বেছাডৰ এখন বা সৰু মাউটি ভেন এখন তাতে এখন স্টিকাৰ লগাই লৈছে লগাই ফেলে তাতে লোকেল মুৰ্গী ব্ৰয়লাৰ মুৰ্গী বিক্ৰী কৰি আছে কোম্বাই অটো ভান এখন লৈ গৈছে তাতে সবজি বিক্ৰী কৰি আছে ৰাস্তা কাহত সবজি বিক্ৰী কি কৰা তুমি বলে দাদা মই মুকটো কাম কৰিছিল এই সবজি বিক্ৰী হয় সবজি আৰম্ভ কৰিম তেনকুৱা ধৰণৰ এটা আহিছে এতিয়া যিখিনি আমি এইখন মঞ্চৰ প্ৰায় বাৰে বাৰে এটা কথা কৈছিল যিখিনি লৰা ছোৱালী বাহিৰত কাম কৰি আছে বাহিৰত আছে যদি কাম আৰম্ভ হৈছে যত যত কাম কৰি আছিল কাম আৰম্ভ যদি হৈছে উভতি আহিব না লাগে আৰু সৰকাৰক আমি কৈছিল কিবাটা দিয়াৰ কথা সরকারে এটা দিছে নমিনেল পইচা এটা দিছে সেই পইচাটো অবশ্যই খুব কম হয় 2000 টাকা দিয়া বুলি কৈছে এতিয়া জৰ পৰা লৰা ছোৱালীখিনি ঘুৰি আহিলে ধৰ দিল্লী পৰা গুছি আহিছে হাৰিয়ানা পৰা আহিলে কিন্তু তাতে যদি ফ্যাক্টৰি বিলাক আকৌ যদি কাম আৰম্ভ হৈছে সেই চাকৰিটো তেওঁলোকৰ যাব প্ৰথম তেওঁলোকৰ চাকৰিখিনি যাব আমি কৈছিলো উভতি আহিব না লাগে তাৰ মাজতো কোম্বা উভতি আহিছে বহুত জন আহিছে আৰু আহিবলৈ বিচাৰিছে কথাটো হ'ল যে সিকিউৰিটি গাৰ্ড কৰা মানুহজনে ইয়াতে আহি কি কৰিব প্ৰথম হেতু কথা সুধিবলৈ কৰিব লাগিব তে সেই কষ্টখিনি কৰিব পাৰিবনে নোৱাৰে আমি চাব লাগিব আজি অসমখন আজি আমাৰ ট্ৰাইবেল মানুহৰে ভৰ্তি আমাৰ পৰিচয়টো ট্ৰাইবেল মানুহখিনিক লৈ পৰিচয় কিন্তু মেইন যেটো গাহৰি আমি যদি খাওঁ গাহৰিটো কিন্তু বেলেগৰ পৰা আহে ইয়াতে কিন্তু গাহৰি উৎপাদন নহয় সো গাহৰি ক্ষেত্ৰত এই মানুহখিনি লাগিব পাৰে কণী ক্ষেত্ৰত কণী আমি বাহিৰৰ পৰা আহে কণীৰ উৎপাদন কণীৰ ক্ষেত্ৰত ইয়াতে এটা ব্যৱসায় কৰিব পাৰে মাছৰ ব্যৱসায় কৰিব পাৰে খেতিটো বাৰু আছেই সৰু সৰু এটা হাউসকিপিংৰ কথা যেটো কৈছো আমি যেটো কৰি আছো মানুহৰ অফিস বিলাক সাফা কৰাৰ কাৰণে মানুহ লাগে হাউসকিপিংৰ কামটো এটা খুব ভাল বিজনেছ খুব বঢ়িয়া বিজনেছ নো ডাউট আমি প্ৰাইভেট সেক্টৰৰ হুমোৱা নাই आमी गवर्नमेंट सेक्टर आसो प्राइवेट सेक्टर हाउसकीपिंग और बिजनेस तो इतिया खूब ভাল बिजनेस याक बेसी टकाउ ना लगे फेनाइल एबटल जारू और कापूर अलप डास्टर कापूर किनी लई फेले एजन मानु इच्छा करिले प्राइवेट ऑफिस एटा लइयो तो साफा करियो ते चलाय निबो पारे सो एनुका धरनर बहुत बिजनेस जितु करिबो पारे ठीक আছে বাকি বিষয় কম আর মনতে আমি এখিনি কথা জানিলে গুরুত্বপূর্ণ কথা তেও কৈছে আরম্ভ করিও পারে দেব বর্মন আপনার হয়তো বহুখিনি কর্মচারী হয়তো জড়িত হৈ আছিল তেও লোকক হয়তো আপুনি লকডাউনৰ এখিনি সময়ত আপুনি চলাই তেও লোকক ৰাখিছে এতিয়া বিভিন্ন জন যে উভতি আহিছে আমি উভতি অহাখিনিৰ কথা কৈছো তেও লোকে নিশ্চয় চাকৰি হেৰুৱাই আহিছে তেও লোকক কি ধৰণে নিয়োজনৰ বাট আমি দেখাব পাৰিম না প্ৰথমতে মই কব বিচাৰিছো যে আমি এটা সংখ্যা এটা লব লাগিব যে কিমান মানুহ किमान डेका लोरा एटु जदि आमी क ए मय भाबात 18 বছৰৰ পৰা প্ৰায় 36 42 ইয়াৰ্ছৰ ভিতৰত আমাৰ এজ ৰেঞ্জটো হ'ব তনেটো যুৱ শ্ৰেণী যুৱ হিতানতে থাকিব এটা হৈছে কি তাত আমি সবে ক্যাটাগৰাইজ কৰিছো যে ম্যাক্সিমাম আমি যদি চাও আমি এটা ক্যাটাগৰাইজ কৰিছো হেতু হৈছে কি কৈছে কি সবে কৈছে এটো সিকিউৰিটি গাৰ্ড এটা সিকিউৰিটি গাৰ্ডৰ প্ৰতি মানুহ কিয় আকৃষ্ট তাৰ এটা মই ৰিজন কৈছো যে বহি থকা কাম বেলেগ কাম নাই WhatsAppত ফোন কল কৰিব পাৰি 8 ঘন্টাৰ ডিউটি দৰমহা 16000 টকা খোৱাটো ফ্ৰী থাকাটো ফ্ৰী খোৱাটো ফ্ৰী নহয় থাকাটো ফ্ৰী খোৱাটো মেছ কৰি থাকিব পাৰে ঘৰত 10000 টকা পঠিয়াব পাৰে 3000 টকা হাত খৰচ থাকি যায় কিন্তু তাহাতৰ বাকি কিন্তু একো নলেজ নাই মানে এটা সিকিউৰিটি গাৰ্ডৰ জেনেকে ব্যায়াম শাৰীৰিক চৰ্চাৰ প্ৰতি যদি কেৰাটি জুডো কেনকাৰণৰ কিবা কিবি যদি নিজৰ যদি শাৰীৰিক কৌশল সেইখিনি জানেনে যোগা জানেনে যদি আমি এই যদি এই এক্সাৰচাইজটো কৰো তাৰ হয়তো খুব 2-3% মানে উলাব যে এইবোৰ জ্ঞান আছে बाकी बुरर एकु नाई तेलोक एने असलते आमार एते कर्मबिमुखता आसिल बेंगलोरत डांगर फ्लैट आसिल ताते कोनबाई प्लेसमेंट एजेंसी करसे अहोमर पेपरत एडवर्टाइज दिसे सैलरी अबाउट 16000 एट बेंगलोर ट्रकत उठिसे यात लोकल कोनबा रिक्रुटमेंट एजेंसी आसिल हे रिक्रुटमेंट एजेंसी टुए ताहातक लइसे बेंगलोर जाय पाइसे ड्रेस एजोर दिसे हुइसेल टु दिसे नेक्स्ट डे ऑनवर्ड्स हि इज अ सिक्युरिटी गार्ड सो हे मानुखिनि यात आहा लगे लगे ताहातक टु खुदिबो लगबो प्रथमते ताहातर माटी अलप आसेने आमार एटा एटा आमी वर्कशॉप एटा करिसो आमी एटा समीक्षा एटा करिसो जदि 2 बिघा माटिउ थाके कि माहेके प्राय 6000 मान टका आमी एटा एग्रीकल्चर एटा जस्ट एटा डेवलप रिसर्च एटा আজি टक्सना पिसलेके आमी एटु आरम्भ करिम আৰু হেখৰৰে মই কম हि गटु तातु 6000 পৰা 8000 টকা দৰমহা পাব হে 16000 টকা দৰমহা না পায় কিন্তু 8000 টকাৰ সংস্থাপন আমাৰ অসমত জেনেকে পদজালিত ডাঙৰীয়ে ক'লে ঠিক শৰ্মা ডাঙৰীয়ে ক'লে তেখেতে তেখেতৰ সেইখিনি পইচাও এটো আমি ইয়াত উলাব পাৰিম উলিয়াব পাৰিব এটা কথা হৈছে তেওঁ কামটো কৰি ভাল পায় না পায় এটা কলিতাই হলো নাইবা আমি মই ব্ৰাহ্মণে হলো এতিয়া ধৰি থাকিব নোৱাৰে মই চুলি কাটব পাৰিম নে নোৱাৰে কেনে হলো নকৰি এক্স্যাক্টলি আমি এটা চুলি যদি কাটিব লাগে আমি চুলিও কাটিব লাগিব আমি যদি স্যানিটাইজ কৰাৰ কাৰণে কিবা ট্ৰেইনিং ল'ব লাগে আমি স্যানিটাইজও কৰিব লাগিব কিন্তু আমাৰ অসমীয়া জাতিটোৰ মাজত এটা বিৰাট ডাঙৰ প্ৰব্লেম আছে সেইটো আমি যিকোনো বস্তু এডহক বেসিছত কৰো सबे रंगालाउ खेती करसे रंगालाउए करसे सबे एकदम लकडाउनत गाडी एखनत वेजिटेबल बिक्री करसे सबे वेजिटेबलए बिक्री करसे सबे पिसिया खुलिसेले सबे पिसिया खुलिसे ठीक तेनेके असलते कि एटा एटा रोड मैप एटा लागिबो डिस्ट्रिक्ट डीआईसी सेंटर बिलाक থাকিবो এমপ্লয়মেন্ট এক্সচেঞ্জ আছে जिबिलाके घुरी आइसे तेलके रेजिस्टर करक এই স্ট্যান্ডার্ড অনওয়াজ শিক্ষাগত অর্হতা নাই তাহাতরে করক তেতিয়া হলে আমি কম কি বৰপেটা ডিস্ট্ৰিক্টৰ অমুক ডিস্ট্ৰিক্ট সেন্টাৰত আমাৰ পাই 6000 আনএমপ্লয়ড আছে মানে তেওঁলোক কত স্কিল হেখিনি আমি বাছি উলিয়াব লাগিব মনোজ কলিতা ডাঙৰীয়া আপোনালৈ এই প্ৰশ্নটো লৈ যাম মই যে যিহেতু আমি কথা পাতি আছো যে যিসকল উভতি আহিছে তেওঁলোকৰ আমি সংস্থাপনৰ বাদ দিব লাগিব কিন্তু লকডাউনৰ ফলত বা এই কোভিড-19 ৰ এই সাম্প্ৰতিক পৰিস্থিতিটোৰ পৰিপ্ৰেক্ষিতত বহুখিনি এনেকুৱা সেক্টৰো আছে আমাৰ ঘৰুৱা যি সমূহে হয়তো आधा मानु तेलुके राखिबो होयतो परा नाय जिहकल टेम्परेरी बेसिसत आसिल बा तेलुको होयतो কৈছে যে মোক माफ कर তেনকা ঘটনা ঘটিছে ন গণঘটনা নহয় হয়তো বাতৰি হিৰনাম হয়তো দখল কৰা নাই এতিয়া হেখিনি লোক থাকিব নহয় তেলুকেও নিজৰ সংস্থাপনৰ ক্ষেত্ৰত নামি পৰিব লাগিব বাকি যিখিনি নিজে হেৰুৱা আহিছে তেলুকো থাকিব লাগিব হয় তো ইয়াতে আমি এই কথাখিনি শুনি মই গম পালো যে আমাৰ প্ৰবলেম দুটা আছে এটা হল বাইৰখিনি আহা মানুহখিনি এটা আমাৰ লোকেল যিখিনি মানুহ আমাৰ ইয়াত আনএমপ্লয়ড হৈছে দুটা প্ৰবলেম সমানে ইম্পৰ্টেন্ট কাৰণ গটেখিনি ইয়াৰে মানুহ আৰু গটেখিনি প্ৰবলেমটো সলিউশ্যন হ'ব লাগিব এতিয়া বৰ্মন সাহেবে যেটো এটা কথা ক'লে এটো মই কণ্ট্ৰাডিক্ট কৰো যে আমাৰ লড়াবিলাক বাহিৰত সিকিউৰিটি কি হইছে তো তাপি এটা সেকেন্ড পয়েন্ট চাও পাৰো যে আমাৰ মানুহখিনি খুব ভাল বিহেভিয়াৰ আমি যদি চাও নৰ্থ ইন্ডিয়াৰ কিছুমান মানুহে যেতিয়া এটা কথা কয় তেখেতৰ ওয়ে অফ টকিংটো খুব বেয়া হয় যাৰ কাৰণে আমাৰ মানুহখিনি বেছি সিকিউৰিটিৰ কাৰণে সিলেক্ট কৰে মানে হেটো আমাৰ স্কিল বুলি কয় স্কিল আৰু সেকেন্ড মই যোৱা 25 বছৰত মোৰ অসমীয়া এমপ্লয়ি আছে গতিখিনি তাত মই বুজিছো যে অসমীয়া এমপ্লয়ি ইজ মোস্ট এফিশিয়েন্ট এমপ্লয়ি মই এটো কথা এইকাৰণে কব পাৰো আজি বৰ্মন সাহেবৰ হক মোৰ যিখিনি এমপ্লয় আমাৰ অসমীয়া এমপ্লয় 100% আৰু আমাৰ যে গুগল ৰিভিউ বা আমি যেটা এটা ৰিভিউ চাব যাও আমাৰ বেস্ট এনেকুৱা বহুত ৰেষ্টুৰেণ্ট ব্যৱসায় আছে এনেকুৱা হোটেল ব্যৱসায় যিবিলাক বাহিৰৰ পৰা মানুহ আনে আমি নানো কিন্তু এটো নহয় যে তেখেতসকল আমাতকে ভাল ৰিভিউ নহয় তাৰ মানে এটো বুজো যে আমাৰ মানুহখিনি এফিশিয়েন্ট হয় আৰু ইয়াত কি হয় আমাৰ এটা বস্তু ফিল কৰো যে আমাৰ এটা ইনফিনিটি কমপ্লেক্স আছে নেকি শৰ্মা সাহেব যে এটোত কি হয় যে আমি নৰ্থ ইষ্টত একদম বাহিৰত যেনেকে মই বনাল বৰ্তমান দিও আমি যেতিয়া আগত দেখিছিলো তেখেত দিল্লীৰ মানে বেছি জানে হেটো এটা ইনফৰমেশন আছে কিন্তু হেটো কমপ্লিট ভুল কি আমি যেতিয়া ফিল্ডৰ হুমালো যে দিল্লীৰ যিজন মানুহ তেখেতৰ বৰ যদি একে পজিটিভিটি আছে একে চিন্তাধাৰা আছে আৰু তেখেতৰ স্টাডি একে আছে তেতিয়া তেখেতৰ মই কেতিয়াও ইনফ্লুয়েন্স নহয় আমি নৰ্থ ইষ্টৰ কথা কোৱা নাই গতিকে মই ভাবো আমাৰ যিখিনি মানুহ খুব এফিচিয়েন্ট আৰু এটো যেটো আনপ্ৰেচিডেণ্টেড ক্ৰাইসিস হৈছে এই ক্ৰাইসিসটো অসমে খুব ভাল কৰি আছে আৰু মোৰ ইলেক্ট্ৰনিক্স ব্যৱসায় যোৱা 25 ডেজ খুলিলো মই তাত আমি খৰাই যেটো দেখিলো খৰাই সেলটো ইনক্রিজ হৈছে তো এটা পজিটিভ সাইডে গৈ আছে গটিকে ভয় খাব না লাগে পেনি খাব না লাগে সব ভালো ভালে যাব আৰু আপুনি পজিটিভ সাইডটা তাত দেখিছে অটো লহৰ এটা আপোনালোক এই প্ৰশ্নটো লৈ যাম যে আমি যে কৈ আছো যে ইয়াত আসলতে তেওঁলোক বাহিৰ লৈ গৈছিল বেঙ্গালুৰুত কৰবাত আছিল বা কৰবাত চেন্নাইত তেওঁলোকে মল এখনত কাম কৰি আছিল কৰবাত এজেন্সি এটাত সোমাই আছিল কৰবাত এই কথাটো নাহিব জানো ইয়াতে চাকৰি নাপাইহে তেওঁলোক বাহিৰ লৈ গৈছিল বাকিখিনি কথা বাদ দিলো আমি এক্স্যাক্টলি মই হেতু কথাই কব বিচাৰিছো আসল কথা হল কি বাহিৰত কিয় গৈছে इंडिया पर अमेरिका क्या जाए बाहर क्या गई कारण इतना चाकरी ना इतना कर्म संस्थान गवर्नमेंटर कोनो पलिसीओ ना आंदोलन बेस भयंकर संस्थापन दी ना सो गई कि इतना 8,000 पाए तक 16,000 पाए प्रथम कथा हल आम चाह लगे इतना घूरी अहार पीछे चिंता तार आगत क्या चिंता करा घूरी तो इतना नहीं कल आज इतना नलबारीत मानु थका गुवाहाटी थका मानुखिए जेतिया विपद होइसे तेलोके गुवाहाटी खाली कियो एतिया बा जोहाट डिब्रुगढ़ जो जोत काम करिसिले गुवाहाटी काम करि सब गुसी गुसी कियो गुसी निज निज घरले तो हे डरे दिल्ली बम्बई जोन असमिया लड़ाई गइसे यार पुरा तेलोके फुटी करिबो जोआ नाइ डेफिनेटली काम मिदि गइसे घर एरि कुनेउ ना जाय असलते तो काम जेतिया करिबो गइसे तात जेतिया एनुका धना पैनिक एटा होइसे वर्ल्ड तेलोके निजर घरखनत सुरक्षित अनुभव करे तेलोक आहातो मय होलेउ आहिबो बिचार इते कथा होल कि जे अहार कारण इन चिंता क्या चाकरी दीम तार आगते आम जो 60 बचर स्वाधीनतार पीछर इंडास्ट्री कत गल कृषि उद्योग कत गल बेलेग व्यवस्थाबा कत गल जो भांगी थान बान हर कारण लड़ाई बाहर मैं भाव जे यू समय न सदा चिंता लगे जे कर्म संस्था बढ़ा लगे युवकर जी अर्हता मैं दर्शक जानम क्या कथा जानलगिया विशेषज्ञ फोन पारे अपना क्या निजके आत्मनिर्भरशील कर तोला स्वनियोजन क्षेत्र क्या सुधिया क्या कबलगिया निश्चय फोन लाइन्स खुलिसो फोन आपुनी करिबा पारे अभिजित शर्मा आरम्भणिते आपुनी কৈছিল যে আমি হয়তো প্রত্যেকটো সেক্টরতে আমি এটা কাম কৰিবলৈ আমি আগ্ৰহী হ'ব লাগিব এটা বিশেষকৈ স্কিলজৰ কথা ওলাইছে যে তেওঁলোক কোনখিনি ক্ষেত্ৰত আমি মূল আমাৰ প্ৰায়োৰিটি এয়া হ'ব যে আমি তেওঁলোকৰ স্কিল তেওঁলোক কত দক্ষ তেওঁলোকৰ দক্ষতাখিনি আমি ভাগ ভাগ কৰি ল'ব লাগিব তাৰ পিছত আমি তেওঁলোকক কৰবাত এবজৰ্ব কৰিব পাৰিম নহয় জানো নাই এটা কথা আমি কিমান কাম কৰো কাম কৰাৰ যেটো স্পৃহা এটো আছে নাই এটো চাব লাগিব আজি দুৰ্গা পূজা বা বিহু আহিলে বিহুৰ দুদিন আগত ছুটি লৈ যোৱা আৰু বিহুৰ 4 দিন পিছত অহা এনেকুৱা আছে কিয় অহা নাই বোলে বিহুৰ কাৰণে অহা নাই দুৰ্গা পূজা দুদিন আগত ঘৰত যাব 4 দিন পিছত আহিব এনেকুৱা ধৰণৰ কথা আছে আপুনি যদি কিবা এটা কয় এটা ভেৰিকে উঠে সো এই টেম্পাৰ যেটো দেখায় হেবিলাক নহয় আজি যিমানে জিয়ে নকক বাহিৰৰ যিবিলাক কৰ্মচাৰী চাবচোন কেনেকৈ কাম কৰে তেওঁলোকে আমাৰ ইয়াতো কৰে কিন্তু ইয়াতে নকৰে বাহিৰত গৈ কৰে আজি অসমীয়া লৰাটোৱে অসমত কাম ভালকৈ নকৰে কিন্তু বাহিৰত গৈ ভালকৈ কাম কৰে বাহিৰত লাগে ৰিক্সাই চলাও বা জিয়ে নকৰি ইয়াতে কিন্তু নচলায় তাতে গৈ চলাব মানে এনেকুৱা হয় যে মোক এটা চিনি পাব দেখা হ'ব লাজ কৰিব তো কাম কৰা লাজ ভাবটো আমি গুছাব লাগিব লাজটো প্ৰথম আমি গুছাব লাগিব কাম কামে যিকোনো কাম কৰিব আজি আজি নিজে দেখিছো বহুত জাগাত লৰা ছেলি জেনেকে কাম কৰিব ওলাই আহিছে হেই কাম কৰা আজিয়ে ওলাইছে আগতো ওলাও পাইলো কিয় ওলোৱা নাই আৰু ইজি মানি পিছত দি দৌড়ু মানু দৌড়ে হে দৌড়াটো বাদ দিব লাগিব এটা ফোন কল আছে মই ফোনটো লব লাগিব হ্যালো কৰপৰা কলে আপুনি পৰিচয়টো দিব আমাৰ জৰহাটপা কইলে হয় প্ৰশ্নটো কৰিব আমাৰ জৰহাটপা কইলে কথা কইলে হ্যালো হ্যাঁ আমি শুনি আছো আপুনি প্ৰশ্নটো কৰক মই মই हमने ये बतातो कि हो हमारे राज्य में किसी की बेसी आंदोलन का तो लगे लगे बुझिए ये अपना ऑडियो अखनमान व्याख्या जन्मी আছে আমি ক্ষমা কৰিব ফোন লাইনটো আমি লব নোৱাৰি তেও এটা কথা কৈছে যে আন্দোলন কথা কবলৈছে দেখেতে কলে যে আন্দোলনটো বাদ দিব লাগিব কথাই কথাই আন্দোলন কথাই কথাই জাতীয়তাবাদ এইবিলাক চিন্তা ধাৰাবিলাক অলপ বাদ দিব লাগিব কাম কৰিব লাগিব প্ৰথম ঘৰৰ পৰা ওলোৱাৰ লগে লগে আজি দিনটোত মই কোট কোট কি কাম কৰিম ঘৰত মই বজাৰ আনিব পাৰিম নে নোৱাৰিম হেতু যদি ঘৰৰ পৰা ওলাওতে যদি আজি কোট আন্দোলন কৰিব যাও আজি কোট কি কৰো এনেকে নচলে বা হেনেকে আপুনি এখন আৰু লৰা ছোৱালীয়ে নিজৰ পৰিয়ালটো পুহিম বুলি ওলাই যাব লাগিব ঘৰৰ এই যেটো কথা কলে 18 বছৰৰ পৰা 50 বছৰৰ ভিতৰৰ মানুহ যিখিনি প্ৰাইভেট সেক্টৰৰ কথা কৈ আছো গৱৰ্ণমেণ্ট সেক্টৰৰ কথা কোৱা নাই এখিনি মানুহ যেতিয়া আমি ৰাতিপুৱা ঘৰৰ পৰা ওলাই যাওঁ বা সদায় মূৰত এটা কথা হুমাব লাগিব যে মোৰ পৰিয়ালটোক মই পুহিব লাগিব হতেৰে হত পথৰে মই মোৰ পৰিয়ালটোক পুহিব লাগিব এই চিন্তাটো মনত হুমাই সদায় কামত লৈ যাব লাগে সদায় কাম কৰিব পাৰি তেতিয়া কাম কৰিব পাৰিব অটো লকৰ যেহেতু বহুতে এই কথাটো কয় যে মোৰ 18 বছৰ মই কৰবাত এটা চাকৰি বিচাৰি গৈছো এতিয়া মোৰ মই উভতি আহিছো 30 বছৰ মোৰ বাবা 32 বছৰ 35 বছৰ এতিয়া মই নতুন কৈ কি কাম কৰিম এই এটা সমস্যা থাকে একচুয়ালি কি বয়সৰ কথাটো মই নকওঁ কৰ্ম কৰিব কাৰণে মই এজৰ কথাটো একচুয়ালি মই নকওঁ কাৰণ যিকোনো এজত কাম কৰিব পাৰে যদি স্পিহাটো বা তেওঁৰ চিন্তাটো পজিটিভ হয় মই ইয়াত কাম কৰিব মই যেতিয়া আৰম্ভ কৰিছিলো মোৰ একো নাছিলে এটা কম বয়সতে মই আৰম্ভ কৰিছিলো আৰু এটা দিশ আছিল যে মই কৰিব কিবাটা কৰিব লাগে সামাজিক দায়িত্বৰ লগে লগে মোৰ মোৰ নিজৰ দায়বদ্ধতা পালন কৰিব লাগে মোৰ কথাটো হল কি যে যদি পৰিৱেশৰ লগত এডজাস্ট কৰি নিজক প্ৰস্তুত কৰিব পাৰে আৰু কৰ্ম সংস্থাপন বা কৰ্মমুখী হোৱাৰ কাৰণে নিজৰ ভিতৰৰ প্ৰবণতাৰ ওপৰত বহুত ডিপেন্ড কৰে আৰু সেই পৰিৱেশটো গঢ় দিবৰ কাৰণে পৰিস্থিতি ইজ ডেফিনেটলি হয় যে যদি ৰাজনৈতিক সমস্যা যি শৰ্মাই কোৱা নিচিনা অভিজিত শৰ্মাই কোৱা নিচিনা যে ৰাজনৈতিক সমস্যা বিভিন্ন সমস্যাই কিছু নিগেটিভ প্ৰভাৱ যদিও পেলায় কিন্তু সেইবোৰ এটা সমাজৰ এটা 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 স্বৰূপ আৰু সমাজৰ এনেকুৱা ধৰণৰ প্ৰক্ৰিয়া কণ্টিনিউ চলি থাকিব তাৰ মাজেৰে আমি জিয়াব লাগিব আৰু কৰ্ম সংস্পৰ্ণ যিটো কৰ্মৰ যিটো স্পৃহা সেইটো কণ্টিনিউ আমি বঢ়াব লাগিব যিদৰে এটা কথা আজি ডেটত যেনেকৈ কৈ আছে যে আমি কোভিডৰ লগত জিয়াব লাগিব একেলগে জিয়াব লাগিব আন এটা ফোন কল আছে হেল্ল' কৰপৰা কলে হেল্ল' হয় কৰপৰা কলে হয় মই লৰা লিখিলো মই কৈছিলো প্ৰশ্নটো কৰিব আপোনাৰ হয় মই অসমত আবেদন কৰা চলাই খুব কষ্টটো আছিল অসমত আবেদন কৰা চলাই মানে কি কৰিব পাই হেল্ল' বুজিছো মোৰ কথাটো অসমত আবেদন কৰা চলাই আপোনাৰ কাম কৰিব গলে আপোনাৰ ৰুম ভাড়া হয় 3000 টকা পোৱা বিল হয় আপোনাৰ মাহত 3000 টকা 8000 টকা থাকে গেলো হাতত কে টকা থাকিল দেব বৰ্মা কি কব আপুনি নগৰে কাম কৰিব আপোনাৰ যে মই এটা বিজনেছৰ কাৰণে এটা লোন এপ্লাই কৰিছো আজি এৰবছৰ হ'ল আজিলৈকে কোনো ৰেসপন্সিবল কি নাই আপুনি নিজে কিবা এটা আৰম্ভ কৰিব বিচাৰিছিলে হয় মই আৰম্ভ কৰিব এতিয়াও যত্ন কৰি আছো কিন্তু এতিয়ালৈকে মোৰ পাৰা নাই ধন্যবাদ আপোনাৰ কথাখিনিৰ বাবে কি কব মই ধন্যবাদ ধন্যবাদ আপোনাৰ কথাখিনি গম পাইছো উপলব্ধি কৰিছো এতিয়া হৈছে এটা গুটি বিশ্বতে এটা পৰিবেশ হৈছে যে এটা পৰিস্থিতি হৈছে এতিয়া আপুনি হে আগৰ 16000 নাইবা 15000 কথা মানে কথাটো না ভাইব এতিয়া আপুনি খুব কম উপাৰ্জনেৰে চলাটো হে আপোনাৰ বিৰাট ডাঙৰ এটা কৌশল হ'ব যেতিয়া আপুনি নিজৰ ঘৰত থাকিব নিজৰ খোৱা খাব নিজৰ ঘৰত উৎপাদিত চাউল আপোনাৰ ঘৰৰ চাউলেৰে আপুনি ঘৰত খাব সাইকেল নচলাই সিটি বাছাই না যায় পেলাই সাইকেলখন চলাই যাব নিশ্চয় আপুনি সেই 8000 টকা আপুনি ৰাখিব পাৰ আৰু এই ক্ষেত্ৰত আমি খুব মানে আপুনি এসে কেনেকুৱা ধৰণৰ লোন বিচাৰিছিলে আমি সাধাৰণতে ভাবো কি বেংকলৈ গলে আমি লোনটো পাম কিন্তু বেংকলৈ গলে আমি লোনটো নাপাও बैंकिंग बैंक संस्था बिलाके आपुनार किसुमान कागज पत्र विचारे ठीक तेनेके जदि आपनि जी धৰণৰ এটা लोन विचारिसिले बहुते लोन टु की भाबे जिकोनो धৰণৰ काम কৰাৰ লগले ভাবে কি মই বেংকে 1 লাখ টকা দিব মই কালি এটা ব্যৱসায় কৰিম মানে কাগজে কলমে দেখাবলে খুব ধুনিয়া 1 লাখ টকা কিন্তু যদি হসা অর্থত যদি মই ব্যৱসায়টো কৰিম বুলি যদি মই সেই উৎসাহ মোৰ যদি নাথাকে আৰু যদি মই সেই বস্তুটো হৃদয়ঙ্গম কৰিব নোৱাৰো সে মোক কোনবাই কলে তে গোবৰৰ ব্যৱসায় কৰ 1 লাখ টকাৰ গোবৰ কিন আৰু 1 লাখ টকাৰ গোবৰটাই সাপ্লাই কৰ শুনিবলৈ খুব বেয়া শুনি বাট আজিৰ তাৰিখত কিন্তু এইটো আমাৰ অৰ্গানিক ম্যানিউৰ এতে শুনিবলৈ খুব বেয়া দেখি আমাৰ এটা ৰঙালাও খুব বেছি আপোনাৰ আকো আপোনাৰ তলে আহি আছে এটা ৰঙালাও উভয় নদী হৈছে এই ক্ষেত্ৰত আমি সৰকাৰৰ অলপমান দৃষ্টিগোচৰ কৰিছে আমাৰ সৰকাৰৰ তাত কোনো ধৰণৰ ডাঙৰ কোল্ড ষ্টৰেজ নাই ড্ৰাই ষ্টৰেজও নাই ওয়েট ষ্টৰেজ মানে কোল্ড ষ্টৰেজও নাই এটা ৰঙালাওটো মই দেখিছো বিদেশত কি কৰে এনেকে সকলা সকলিকে কাটে প্যাকেটত থয় আৰু প্লাষ্টিকৰ প্যাকেটত সি থ্ৰু কৰি দিয়ে এটো 100% অৰ্গানিক আৰু সেইটো কি কয় সানলাইটত ড্ৰাই কৰে 250 গ্রাম রঙালাওটো 25 টাকাত বিক্রি করে মানে এটা রঙালাও যদি আমি সিজনাল ভালকে প্যাকিং করব পারো আর সেইটো পানিত দিয়াৰ লগে লগে কি ফুলি উঠে আৰ ৰঙালাওটোৰে যে কালি কোনবাই জেলি বনাব পাৰে সেইখিনিও কিন্তু আমাৰ কোনো প্ৰযুক্তি আজিলৈকে ঢুকি পোৱা নাই তা যদি আমি অকমান বিট দিউ তা যদি আমাৰ বেলেগ ধৰণৰ কিবা ধৰণৰ কৰি পেলাই এট্ৰাক্টিভ কৰো কাৰণ কি ৰঙালাওটোৰ নামই হৈছে মিঠা লাও মিঠা লাও ক্যান বি ভেরি সুইটেবল ফর মেকিং জ্যাম জেলি মই জানো তাকলি অলমান বিজ্ঞান আৰু প্ৰযুক্তিৰ অলমান নাই আৰু এটা কথা লেবলা এই যে 8000 টকা চলব পাৰিম নেকি এই ভাবটো যদি লয় কিন্তু একো লাভ নাই না তেও আপোনাৰ কথাটোতে মই আৰম্ভ কৰো একো লাভ নাই তেখেতে এই মনোভাৱ বিলাক তেখেতে মই এলে হৈ জাতি বুলি যে কও যে কাম নকৰা মানুহ তেখেতকে কও যে মই 1995 চনত গুৱাহাটীত যেতিয়া মই আছিলো তেতিয়া মই ইউটাৰ্ন নামৰ ৰেষ্টুৰেন্ট এখন মই মেনেজাৰ আছিলো মোৰ দৰমহা আছিল 8000 টকা মোৰ ইচ্ছাটো আছিল কিন্তু তাত কৰ্মচাৰী হৈ থকাৰ নহয় মোৰ ইচ্ছা আছিল গুৱাহাটীত এখন মই ৰেষ্টুৰেন্ট খুলিম প্ৰথম কথা হল আপোনাৰ মানসিকতাটো কি কৰ্মচাৰী হৈ থাকিব নে মালিক হ'ব যে আপুনি যদি মালিক হোৱাৰ ইচ্ছা আছে তেতিয়ালা আপুনি কাম বেলেগতকৈ 8 ঘন্টা নহয় আপুনি 18 ঘন্টা কাম কৰিব লাগিব আৰু এই 8000ত আপোনাৰ আপোনাৰ অভাৱ 15000 টো শেষ নহয় 8000 টো হৈ পলে না আশা কৰিব পাৰি আপোনাৰ দৰমহাটো 15000 হলেও এই অভাৱটো পূৰণ নহয় কাৰণ ঘৰপৰা সদায় বাঢ়িব বস্তুৰ দাম সদায় বাঢ়িব আপুনি লক্ষ্য ৰাখক মই কৰ্মচাৰী নহয় মই কৰ্ম সংস্থাপন মই মালিক মই এটা বিৰতি লব লাগিব খুব গুৰুত্বপূৰ্ণ আলোচনা বা ইন্টাৰেষ্টিং হৈ পৰিছে আলোচনাখিনি এটা বিৰতি লম খন্তে কমৰ বাবে মই ৰৈছো এটা ভিডিওটি পিছে পুনৰ আপোনালোকক স্বাগতম জনাইছো কথা পাতি আছো যে যিসকল লোকে এতিয়া কৰ্ম সংস্থাপন হেৰুৱাইছে তেওঁলোকে কোট নিজকে নিয়োজন কৰিব পাৰিব নিয়োজিত কৰিব পাৰিব আত্মনিৰ্ভৰশীল কি ধৰণে হ'ব ইয়া আগতে কেটামান ফোন আছিল তেওঁলোকে লোনৰ কথা কৈছে মই মনোজ কলিতাৰ ওচৰলৈ আকি মনোজ কলিতা আপোনাৰ ব্যৱসায়িক ৰেঞ্জ এটা আছে স্পেকট্ৰাম গ্ৰুপ হিচাপে বা আপুনি বিভিন্ন ঠাইত আছে আপুনি এতিয়া মোক কব এজনে যদি ব্যৱসায় এটা আৰম্ভ কৰিবলৈ বিচাৰে নিশ্চয়কৈ কৰবাত নহয় কৰবাত পইচা কমানৰ জৰি হ'ব কৰবাত লোন লবলগীয়া হ'ব সেই লোনখিনি লবলৈ যাতে যিগৰাকী ব্যক্তিয়ে ইয়া আগৰ কলৰ কৰা কি ক'লে যে হাতটা পাক মাৰিবলগীয়া হৈছে কিন্তু তাৰ পিছতো লোনটো মই পোৱা নাই এইটো কিমান ডাঙৰ এটা প্ৰত্যাহ্বান সক এটো বহুত ডাঙৰ প্ৰত্যাহ্বান বুলি মই নাভাবো কাৰণ লগে লগে এটা ব্যৱসায় কৰাৰ কাৰণে বেংকে এটা ৰিকুইজিট কি বিচাৰিব আৰু বেংকৰ সাৰ্ভাইভলৰ কথা আছে এনেকুৱা নহয় যে যিকোনো মানুহ গলে লোন দিব এটা আমি এক্সপেক্ট কৰা উচিত নহয় আমি যেতিয়া ব্যৱসায় স্টাৰ্ট কৰিছিলো আমি লোন বিচাৰা নাছিলো আমি একদম বেসিকৰ পৰা স্টাৰ্ট কৰিছিলো যেতিয়া এটা পজিশন পাইছো তাৰ পাছত এটা লোন বিচাৰিছিলো কাৰবাৰ হাতত ধৰ একেবাৰে একো নাই দেখুৱাবলে কিন্তু কিবা এটা কৰিবলৈ এটা তেতিয়া তেখেতে প্ৰথম কাম কৰিব কাৰো সৰ লৈ যাব তেখেতে নিজে যদি তেখেতে একো নাই তেখেতে স্টাৰ্ট কৰিব লাগিব কিবা এটা নিজে কাম কৰিব লাগিব এটা ক্যাপিটাল গ্ৰো কৰিব লাগিব তাৰ পাছত ব্যৱসায় যাব লাগিব যদি এনেগা ভাবে যে অকল ডাইৰেক্ট ব্যৱসায় যাম দ্যাট ইজ নট পসিবল আমাৰ মানুহখিনিৰ এটা অসমীয়া মানুহৰ এটা কোৱা ধাৰ এটা চলি অহা কথা এটা আছে যে আমাৰ চাকৰিমুখী আমি বেছি আমি ব্যৱসায়মুখী নহয় আমি ব্যৱসায় কৰিবলৈ বৰ বিশেষ এটা ভাল নাপাওঁ আমি চাকৰিতে বেছি নিজকে সন্তুষ্ট বুলি ভাবো এটা প্ৰচলিত ধাৰণা এটা আছে ছাগলী বিক্ৰী কৰিটো ডিসপ'ৰলে ছাগলী বিচাৰি ছাগলী গৰু বিক্ৰী কৰি পইচা দিয়া ছাগলী কাৰণে সো হেতুৱে হল যে কাম নকৰ ছাগলী সরকারি ছাগলী এটা লাগে কিন্তু এটা কথা ঠিক এতিয়া কিন্তু প্রাইভেট সেক্টৰত বহুত অসমীয়া লৰা হুমাই গল আজি আপোনাৰ টাটা স্কাইতে হক বা আপোনাৰ মেডিকেল কোম্পানীতে হক সব আমাৰ অসমীয়া আমাৰে লগৰ লৰা বহুত এতিয়া বহুত কেটা কোম্পানী এতিয়া হেড হৈ আছে নৰ্থ ইষ্টৰ হেড হৈ আছে বেংগলৰ হেড হৈ আছে আমাৰ লগত পঢ়া সো এতিয়া আৰু সেই কথাটো নাই যে অসমীয়া লৰা নুলাই ওলাইছে কিন্তু কথাটো হল যে এখেতে যেটু কথা কলে যে আজি জুৱাৰ লগে লগে বেংকেটো পইচা নি দিয়ে ঘৰৰ পইচাটো নহয় বেংকটো মোৰ দেউতা বহি থকা নাই যে পইচাখিনি দিব নি দিয়ে সো প্ৰথম কথাটো হল এজন লৰাক যদি 100 টকা এটা দিয়ে বেংকে চাব যে তেওঁ 100 টকাটো নি ফেলে 200 টকা কৰিব পাৰে নে নোৱাৰে নে 100 টকাটো যাই ফেলে হি শিখৰ খাই টিকটক কৰি থাকিব সব বেংকে চাব সো বেংকে চাব যে হি টিকটক কৰে নে ফেসবুক কৰে নে হি শিখৰ খাই নে কি খাই সব চাব বেংকে তাৰ পিছতে দিব 100 টকাটো আৰু 100 টকাটো চলে কব যে 100 টকাটো হি 200 টকা কৰিব পাৰে নে নোৱাৰে এনে দিব নেকি পইচা কিন্তু কথাটো হল যে এতিয়া আজি কি কৰিব আহি ৰাস্তাত হৰু হৰু হোটেল খুলিও পাৰে বহুত দেখিছো আমি হৰু হৰু সাউথ হাউস খুলিও পৰিয়াল পহি আছে এখন এটা এটা হৰু হৰু সাউথ হাউস খুলি 300 টকাৰ এট লিষ্ট ঘৰ লৈ যাব পাৰে এজন মানুহ চলাই লৈ যাব পাৰে আমি এতিয়া এটা প্ৰজেক্ট লৈছো গটে অসমত আমি 275 খন হোটেল খুলিম এতিয়া সাময়িকভাৱে বন্ধ হৈ আছে নিশ্চয় আমি ৰেডি কৰিলো গটে অসমত খুলিম আমি 275 খন একেলগে খুলিম কিন্তু হেবলি আমি লকডা আতৰিছে ডাঙৰ হোটেল নহয় আমি খৰু খৰু লকডা এতিয়া দিনটোত 100 জন মানুহক তেখেতৰ খানাটো টেষ্টটো লগাই আমি দিনটোত 3000 মানুহৰ মুখত টেষ্টটো লগাম মছলাটো আমাৰ নিজৰ মছলা থাকিব আমি এটা মছলা বনাইছো আমি নিজৰ মছলা 275 এখনত আমি 6 জনক এনগেজমেন্ট দি আৰু 275 ৰে ভাবি সব আপুনি কিমান এনগেজমেন্ট কৰিম আৰু কিমান আমি ইনকাম কৰিব পাৰিম এ 6 জন পৰিয়াল বুলি ক'লে এ 6 জন মানে এটা 6 টাকৈ পৰিয়াল বুলি ক'ব পাৰো 6 টাকৈ পৰিয়াল এতিয়া তেখেতে ক'লে 4000 টকা এজন ওয়েটাৰে গুৱাহাটীত যদি পাই 6000 টকা দৰমহা পায় সুইপাৰ জনে 9000 টকা দৰমহা পায় আমাৰ তাতে এজন লৰা আহিলে সুইপাৰ হাজং মই এটা কথা গানে কলো হাজং তেওঁ সুইপাৰ কাম কৰিব তেওঁ কিন্তু সবতকৈ ভাল কাম সুইপাৰজন তেওঁয়ে কিন্তু হেতু এটা উদাহৰণ দে হাজং লৰা অসমীয়া লৰা সুইপাৰ কাম কৰিব ওলাই আহিছে তেওঁ 9000 টকা দৰমহা পায় তেওঁ ৰাতিপা গৈ অফিচৰ প্ৰথম তেওঁ পায়খানাটো বাথৰুমটো চাফা কৰে তেওঁটো কামে হয় তেওঁটো কাম যে তেও যদি সুইপাৰ কাম কৰিব পাৰে 9000 টকা হে মানুহজনে কিয় কৰে 8000 টকা মই কি পাম কিয় চলি সব কাম কৰাৰ যেটো স্প্ৰিয়া এটা থাকিব লাগিব কাম সম্মান আৰু আৰু এগৰা কি কলৰ আছে হেল্ল' কৰপা কলে হেল্ল' শুনি আছো হয় কব Okay you can hear me? Yes I can you continue Actually, I'm Amy Bimar from Assam, okay? So, I just have a... Can you hear me? Yes, I can. Since we are in the hotel industry, so what the thing is, so what sort of opportunity will get in Assam? I couldn't get your question. Come again. Like I said, I work in corporate market. We work in... Hello? I understand what he said. If you can repeat your question once more. Ma'am, as a work in hotel industry, okay, so once the thing will get easy, once the thing will get normal, okay, so what sort of opportunity will be having after things will be normal? Kid honor opportunity thakibom. Okay, we get your question. It's very good to hear from you that you were working for an hotel industry, and that's good because opportunity, like say, the COVID period or maybe the lockdown period will be no more longer. Be patient, and once you have a background and once you have done your courses from a recognized university or maybe an institute, and of course I can feel that you have some sort of skill. Like giving an example, like just listen, and you just can in this period you can just can incubate this model. Say wow momo is a concept which those who are selling momos all over India. Since you have a hotel management or hotel running background, so why not you just talk and learn how to make momos, and Guwahati and whole northeastern part of India is more fond of having quality momos, and you can start your entrepreneurship with this small venture, like in selling momo or selling drumstick. It's related to hotel industry, or you can go to an online school or teaching those housewives here and how to make good food to make satisfy their husband when they are back from your home. Here, Horne, ata hongstaponar barata bisari uliaba pare. Ho gurutapurna prashna ta korisil. Ane kora ki caller ase. Hello, korpa caller. Hello. সম্ভবত ফোন লাইনত অকনমান অসুবিধা আছে আমি হে এনআরসি যেটা খুব হেকিনি গন্ডগোল লাগি আছিল আমি এটা হিসাব সার্ভে এটা কৰিছিল আপোনালোক আমি আগতে জনাইছিল যে অসমত বিদেশী সমস্যাটো সমাধান কৰিবলৈ 26 লাখ অসমীয়া লৰাই কাম কৰিব উলাইব লাগিব বুলি আমি এটা হিসাব কৰিছিল তাতে আপোনাৰ টিং বটল উঠোৱা হ'ব পাৰে रिक्शा चालको हो परे उबेर चालको हो जिको स्किल लेबर जिखिनि काम কৰিব পাৰে এই 26 লাখ অসমীয়া লৰা যেতিয়া উলাই আহিব একেলগে কাম কৰিবলৈ সব সেক্টৰত হৈ যাব লাগিব তেতিয়া দেখিব এই সমস্যাবিলা সমাধান হৈ যাব গটে সেই ধৰণে মুঠৰ পৰ মূল কথাতে হৈছে যে সকলো পুৰা দুনিয়া হিচাপ আজি প্ৰায় এবছৰ আগত আমি হিচাপ এটা কৰিছিল সাৰ্ভে কৰিছিল যে 26 লাখ লৰা ছোৱালী আমাক লাগে एक गुटे प्रॉब्लम टू सॉल्व কৰিবলৈ মোৰ আৰু দুটামান প্ৰশ্ন আছে আপুনি যিখিনি কথা কৈছে যে 26 লাখ যুৱক যুৱতীৰ কথা মোৰ আৰু দুটামান প্ৰশ্ন আছে যে এজন ব্যক্তিয়ে হয়তো তেওঁ উভতি আহিছে ঠিক আছে আমি আজি তেওঁলোকৰ ওপৰতে আমি ফোকাস কৰি আছো বা লগৰ যি সকল আছে নিবনুৱা তেওঁলোকে নিজকে সংস্থাপন কৰা এটা যি সকলে ভাবিছে যে মই এগৰাকী উদ্যোগী নহয় মই এটা ব্যৱসায় আৰম্ভ কৰিব নোৱাৰো কিন্তু হয় মই খুব নিজকে অনেষ্টলি মই এজন ব্যৱসায়ৰ লগত এজন কাম কৰিবলৈ মই পাৰিম হেখিনি মোৰ ক্যাপাসিটি আছে মই সেই ধৰণে স্কিলড হয় এটা তেওলোকে তেওলোকক এবজৰ্ব কৰিব কাৰণে এজনেটো নেতৃত্ব লব লাগিব কি নেতৃত্ব লোৱা মানুহকেজন কিন্তু কিমান উলাব বুলি আপুনি ভাবে মনস্কলিতা কিমান ভাবে মনস্কলিতা আৰু এটা কোশ্চেন কৰলে যে ইয়াত মেইন মই যেটো ভাবো নেতৃত্ব লোৱা মানুহ লাগিব ব্যৱহাৰত এটা নেতৃত্ব লোৱা মানুহৰ কি অভাৱ হৈছে এইটোৰ যদি আমি এনালাইজ কৰিব যাওঁ তেটা অসমীয়া সমাজত আটাইতকৈ ডাঙৰ প্ৰব্লেম আমি দেখো যে আমাৰ যিবিলাক आगर जेनेरेशन मानु हेखिनि व्यवहार केटा गुरुत्व नाइ दिया আজি আমি সদায় কই আছো যে আমাৰ ব্যবহাৰ বেয়া আজি যদি আমি সংগীতত যাওঁ অসম নাম্বাৰ 1 আমি যদি এডুকেশনত যাওঁ অসম বহুত ভাল ব্যৱহাৰ এইকাৰণে বেয়া যে আমি ব্যৱহাৰ সন্মান কৰিব নাজানো ৰাইট আমি লক্ষ্মীনাথ বেজবৰুৱা বিষয়ে প্ৰত্যেকে পঢ়ো আমি সৰুতে যেটা পঢ়ো আপোনালোকে গম পাব লক্ষ্মীনাথ বেজবৰুৱাৰ যিটো সাহিত্য সাহিত্য আমি বেছি জানো তেখেতৰ ব্যৱহাৰ দিকটো আমি নাজানিছিলো তো ইয়াত আমি একদম ক্লিয়াৰলি দেখো যে আমাৰ যেটো আগৰ আমাৰ অগ্ৰজ যিখিনি মানুহ আছে এই মানুহখিনি ব্যৱসায়ত যেটো সন্মান নাই দিয়া তাৰ কাৰণেহে এই প্ৰবলেম হৈছে আৰু এটা ইম্পৰ্টেন্ট পইণ্ট মই ক'ব বিচাৰিছো যে অলপ আগতে ক'লে অসমীয়া মানুহখিনি এফিশিয়েন্ট নহয় তেনেকুৱা ধৰণৰ কথা আমি পাতিছিলো মই টোটালি ডিসএগ্ৰি কৰো আৰু মই ইয়াত মই আপোনাক জনাব বিচাৰিছো আপুনি এনি ওলা উবেৰ ড্ৰাইভাৰ তেখেতে সদায় মানুহ লগ পায় এনি ৰেষ্টুৰেণ্ট ইণ্ডাষ্ট্ৰীৰ মানুহ তেখেতক খুদক যে অসমীয়া মানুহ কেনেকুৱা তেতিয়া প্ৰত্যেককে গম পাব যে অসমীয়া মানুহ কেনেকুৱা অসমীয়া মানুহৰ যেটো গুণ যেটো বস্তু আছে হেতু পৃথিৱীৰ খুব কম জায়গা আছে মই এটা মোৰ অন্তৰৰ পৰা কৈছো আৰু মই মোৰ জীৱনত বহুত বিদেশ ভ্ৰমণ কৰাৰ সুবিধা মই পাইছো মই গোটেই পৃথিৱী ভ্ৰমণ কৰি কৈছো অসমীয়া মানুহৰ এটা বেলেগ পাৱাৰ আছে এখন বেলেগ অন্তৰ আছে যেটো বেলেগ আছে এটা বিৰতি সময় হৈছে মই এই প্ৰশ্নটো লৈ যাম লহ কৰলৈ কিন্তু এটা বিৰতি সময় হৈছে পুনৰ স্বাগতম জনাইছো কৰ্মসংস্থাপনৰ কথা আমি পাতি আছো অভিজিত শৰ্মা মনোৰম গগৈ অতুল লকৰ চিতেন দত্ত এখেতকলক এটা এক্সাম্পল হিচাপে আমি লও পাওনে নোৱাৰো নিশ্চয়কৈ পাৰো আৰু গুতে অসমীয়া মানুহখিনি উঠি যিখিনি নিবনুৱা ইয়াতে আছে আগতে কাম নকৰিছিলে বা যিখিনি আহিছে এনেকুৱা ধৰণৰ মানুহখিনি এটা এক্সাম্পল হিচাপে লৈ আগবাঢ়িব পাৰে নে নোৱাৰে আৰু তেখেতকলৈ নিবনুৱাখিনিক লগত ল'ব লাগিব এখেতৰ নামো ল'ব পাৰিব কিন্তু তাৰ লগতে যে কিছু টকা পইচা কেপিটেলৰ কথা যে আহিছে সেইখিনি কি কৰিব এখেতৰ চাকৰি কৰি ফেলে নিজৰ বিজনেছ ইউ টাৰ্ণত মই গৈছিলে ইউ টাৰ্ণ এটা সময় সানমাৰি সবতকৈ বিখ্যাত ৰেষ্টুৰেণ্ট আছিল বাহৰ ৰেষ্টুৰেণ্ট ইউ টাৰ্ণ হয় হয় এতিয়া নাই তো ইউ টাৰ্ণৰ পৰা গৈ তেখেতে আজি যিখিনি কৰিছে সেইটো ডাঙৰ কথা জিতেন দত্ত ডাঙৰীয়া যিখিনি কৰিছে হয়তো মতভেদ থাকিব পাৰে কিন্তু যিখিনি কৰিছে তেনেকৈ যদি আমি সবেই যদি খেতি কৰিব যায় সবেই যদি মুৰ্গীৰ ফাৰ্ম খুলিব যায় বেলেগ কামো আছেতো কৰিবলৈ बेंगलोर कारोबार हे 10 জনৰ ভিতৰত 8 জনৰ ধৰি ললো মাটি আছে কিন্তু বাকি দুজন নাথাকিব পাৰে বা দুজনৰ ধৰি ললো আমি মাটি আছে বাকি 8 জনৰটো নাথাকিব পাৰে তেওঁলোকে কি কৰিব তেওঁলোকেটো ক্যাপিটেলৰ বাবে কাৰোবাৰ ওচৰত হাত পাতিব লাগিব ন হেতুৱে আমি প্ৰথম কথা জানিব লাগিব যে অসমত কোন কোন বিষয়ৰ ওপৰত মানে অপৰচুনিটি আছে অসম কিহৰ ওপৰত আসলে কিহৰ কাৰণে বিখ্যাত মকপনা আমাক সব দিছে প্ৰাকৃতিকভাৱে আমি ৰিচ আমাৰ মাটি খাৰুৱা বতৰ আমাৰ সুন্দৰ বেলেগবিলাকৰ নিচিনা নহয় গ্ৰীনাৰী হয় বেছি কাৰেক্ট সো অসমত প্ৰথম কথা হল আমি গোটেই বিষয়টো মই বহুত দিনৰ পৰা কৈ আহিছো সেয়া হল আমি এই বহু অভিজিত শৰ্মা এটা সুন্দৰ কথা পথাৰ আৰু বজাৰ দুটা দখল কৰা কথা কৈছে আমি যেহেতু এগ্ৰো বেস আমাৰ গোটেই বস্তুটোৱে এতিয়া ফাৰ্মিং টুৰিজম বুলি এটা নতুন চিন্তা গোটেই পৃথিৱীত হৈছে। মই যোৱা বছৰ 19 চনত মানে 19ত মোক ইউএস গভৰ্নমেন্টে মাতিছিলে কলকাতা এটা সেমিনাৰ আছিল এশিয়ান গোটেই কান্ট্ৰি বিলাক আহিছিল মই তাৰ ৰিপ্ৰেজেন্ট কৰিছিলোঁ। ৰিপ্ৰেজেন্ট কৰা কাৰণটোৱে আছিল যে মই কৰা গোটেই কনসেপ্টটোৱে আজি পৃথিৱী একচেপ্ট কৰিছে মিন্স থলুৱা যে উৎপাদন হয় তাক লৈ আমি অৰ্থনীতি গড়া যে ৰন্ধন প্ৰক্ৰিয়াটুক মই কিয় ললো আসলে অসমীয়া আহাৰৰ লগত জড়িত থকা বিভিন্ন বস্তু যেনেকৈ আমাৰ প্রাকৃতিক কি দিছে আমাক বন ঔষধ দিছে ওয়াইল্ড অ্যারোমেটিক হার্বস শাক পটল দিছে বন শাক দিছে আর বিভিন্ন ধান উৎপাদিত বিভিন্ন ফলমূল আমাৰ মাজত দিছে প্ৰাকৃতিকভাৱে উই আৰ ৰিচ। সো সেইখিনি বস্তু আৰু আমাৰ যিখনৰ অসমত বাস কৰা বিভিন্ন সৰুবৰ যি জনগোষ্ঠী আছে তেওঁলোকৰ যি দৈনন্দিন জীৱন যি সংস্কৃতি সহকি খুব সেই বস্তুটুক আমি প্ৰমোশন কৰাটো বেশি দৰকাৰ। আজি মোৰ যি চাৰিখন দুখন যি ৰেষ্টুৰেণ্ট আছে যিমান মই চাকৰি দিছো বাহিৰৰ পৰা আহা লৰাখিনিক মই চাকৰি বৰ্তমান মই ক্ৰিয়েট কৰিব নোৱাৰো সেইদৰে অভিচ্ছেদ প্ৰমাণৰে কলিতাও নোৱাৰে। এটা আসল কথাটো হল কি যে অসমত কি ধৰণৰ উদ্যোগ বা কি ধৰণৰ অৰ্থনীতি আমি চিন্তা কৰিম ইয়া হল গ্ৰাম্য অৰ্থনীতি। নিশ্চয়কৈ এই আমি যে 10 জনৰ কথা কলো এই 10 জনৰ ভিতৰ কিন্তু দুগৰাকী ওলাব যিয়ে বাকি কেজনক লিড কৰিব। হয় হয় সেইকাৰণে মই কৈছো ভিলেজ টুৰিজমৰ কথা কৈ আছো ইকো টুৰিজমৰ কথা কৈ আছো আৰু ফুড টুৰিজমৰ কথা কৈ আছো যেটো আমি খুব ৰিচ হয়। আমি গাঁৱৰ যে সংস্কৃতি আহার আহার সংস্কৃতি খাদ্য সংস্কৃতি আমার অন্য আমার যে সংস্কৃতি আছে সেই সংস্কৃতিক লৈ আমি ট্যুরিজম সেক্টরটোত ইম্পর্টেন্ট এই কথা বহুত ডাঙৰ ইন্টাৰন্যাশনালি ইস্যু হইও আছে যে এতিয়া আনাদাৰ এই কৰোনাৰ পিছত আনাদাৰ 3-4 ইয়াৰ্স ট্যুৰিজম সেক্টৰ কোনো দেশৰ পৰা কোনো দেশলৈ কোনো নাহে। সো আমি ডমেস্টিক ট্যুৰিজম বা ডিব্ৰুগড় মানুহখিনি নলবাৰীত আহিব লাগিব নলবাৰীৰ মানুহখিনি গৈ ফলে আমি তিনচুকীয়া বা অন্যান্য জায়গাত যাই নামচাইত গৈ ফলে আমি থাকাৰ এটা পৰিৱেশ আমি ইকনমি আমি গ্ৰো কৰিব লাগিব। সো এগ্ৰিকালচাৰ আমাৰ নেচাৰে দিয়া আমাৰ যে ফলমূল খেতুক মাৰ্কেটিংলৈ আমি চিন্তা কৰিব লাগিব আৰু সবতকৈ ডাঙৰ কথা বন সম্পত্তিৰে ভৰপুৰ এখন জায়গা যি জায়গাৰ কাৰণে ৰামদেৱৰ নিচিনা বৃহৎ মাল্টিনেশনাল কোম্পানি এটা এতিয়া বৰ্তমান মাল্টিনেশনাল কোম্পানি বুলি কওঁ দেই ৰামদেৱৰ কথাটো মই তেওঁলোকে ইয়াত ডাঙৰ ডাঙৰ প্ৰজেক্ট এইকাৰণে কৰিছে যে অসমীয়া মাটিত কি আছে লক্ষী আছে অসমৰ জংঘলত কি আছে বন ঔষধ আছে অসমৰ জংঘলত সকলো বস্তুৱে আছে যিখিনি বস্তুক আমি গভৰ্ণমেণ্টে আৰু অন্যান্য উদ্যোগী ব্যৱসায়খিনি চিন্তা কৰিব লাগিব নহয় গুৱাহাটীমুখী নহয় গাঁওমুখী হব লাগিব ইকো টুৰিজম আমি লব পাৰো ভিলেজ টুৰিজম কৰিব লাগিব ফুড টুৰিজম কৰিব লাগিব। সেই ওপৰত সকলোৱে গুৰুত্ব দিলে আপুনি কোৱা প্ৰশ্নটোৰ উত্তৰ তাতে লুকাই আছে। নিশ্চয় এটা এটা ফোন কল আছে মই হেখৰটো ফোন কল লম। হেল্ল' কৰপা কলে হেল্ল' প্ৰশ্নটো কৰিব আপোনাৰ হয় হয় মই হাৰ্ডওয়্যাৰেৰ দোকান নহয় জানো আমাৰ অকণমান শুনাত অসুবিধা হয়েছে যদি বুঝি পাইছে কোনোবা গৰাকী। আজিকালি এখন যদি গেলামাল দোকানো যদি খুলিবলৈ যাওঁ মিনিমাম যদি কোনোবা এখন ধৰক ঘৰ ভাড়াটো দিবলৈ এডভান্স দিবলৈ পইচা আছে তেওঁ যদি গেলামাল দোকান এখনো খুলে পইচা থকা যাৰ পইচা আছে তেওঁৰ কথা কৈছোঁ মই বাৰু এডভান্স দি ফেলে ফাৰ্নিচাৰ বনাই গেলামাল দোকানখন খুলিছে বস্তুখিনি কিন্তু আজিকালি আনিব যাব নালাগে ফেঞ্চি বজাৰ আজিকালি সব দি যায় আৰু বাকীতে দিয়ে মোটামুটি বাকীও কৰে যদি মোৰ ভুল হয় প্ৰভাইড গুডউইল গ্রো অনেষ্টি লাগিব যে হে তেনেকে আনিবলৈ হেনেকে গুডউইলটো আনি তেনেকে কৰিব। আজি মই দিল্লীত আমাৰ এখন অটো আছে মই এটা সৰু এটা পেপাৰ লিখিছিলোঁ অটোখনৰ বিষয়ে তো তেওঁ কি কৰে আমি অসমীয়া মানুহখিনিৰ কাৰণে অটোখন তাতে দিছোঁ 400 টকা এটা ডেইলি ইনকাম হয় আমাৰ অটোখনৰ পৰা মই এটা এক্সাম্পল দিছোঁ। সেই বিশ্বাসত তেওঁ অটোখন এৰি দিয়া গৈছে কোনোবা বেলেগলৈ সেই অটোখন চুৰ কৰি লৈ গুচি গ'ল হয় এই গুডউইলটো বিশ্বাসটো। ঠিক তেনেকৈ ইয়াতো আজি সৰু সৰু গাড়ী বিজনেছ আৰম্ভ কৰিছে কোনোবাই লোন লৈ গাড়ী কিনিছে কোনোবাই ই ৰিক্সা চলি আছে ই ৰিক্সা চলাই আছে ই ৰিক্সাটোতো ভাল ইনকাম কৰি আছে কোনোবাই ধৰক 10খন ই ৰিক্সা লৈছে 150 টকা পায় নেকি পাৰ ৰিক্সা বা তেনেকে এটা ইনকাম হৈ গৈছে সো তেনুৱা কথা বহুত কাম কৰিব পাৰে বিৰেনি যে বিক্ৰী কৰে ফুটপাথত বিৰেনি আমি হাবা বিক্ৰী কৰা নো ডাউট কোৱালিটিটো বা কেনেকুৱা হাইজেনিক হয় নে নহয় এটো নাজানো কিন্তু তাতটো বিজনেস চলি আছে আৰু এটা কাম কৰিব লাগিব অসমীয়া মানুহ এতিয়াও ওলোৱা না জানে ফুটপাথত ৰাস্তাত খোৱা সহটো কৰিব লাগিব আজি লকৰডাই ভেডেলতা নৰহিংগৰ এক পিস মাছ 450 টকাত বিক্ৰী কৰিছে কাৰণ তেও হেতু এসি পৰা আৰম্ভ কৰি হেতু দিছে মেবি তেও মই কিন্তু হে মাছটো 100 টকাত বিক্ৰী কৰি আছে মেবি তেওৰ হয়তো না দেখেন হেতু এসিৰ গ্ৰাহক না হেতু কথা মই হেতু প্ৰথমতে ক'লো এখানে ক'লো যে 450 টকা কিয়তে হে পৰিৱেশটো দিছে এসি ৰুমত আৰামত বহি খাব লাগিব এসি খাইছে অভিজিত মই আৰু এটা কথা মাজতে কওঁ মই এটা 450 হয় দে মই কথাটো কৈছো পাঁচ লাইন এটা মই দিছো যে আলু পিটিকা টেঙা আৰু খাৰ মই কম দামত বিক্ৰী নকৰো এই কাৰণে নকৰো যে অসমীয়া আহাৰৰ ফুড ভ্যালু আছে very rich in like food and nutrition all the chickpeas Michelin serves per chef জিমানপুর মোটাত আহিছে কৈছো one of the best food in the world so মই হে rich food এটাক মই কম দামত বিক্ৰী মই হেতু কথা কোৱা নাই মই হে কথা কলো যে 450 টকাত তেখেতে বিক্ৰী কৰিছে এটা নৰহিংগৰ মাছ এটা পৰিৱেশ এটা দিছে হে ষ্টেণ্ডাৰ্ডটো দিছে হে মাছটো এজনে আকু তলত আনি 100 টকাটো বিক্ৰী কৰে আৰু টেষ্টটো নহয় মছলা টেষ্টটো বেলেগ হ'ব সব বস্তু টেষ্ট হ'ব কিন্তু যাতে কি হ'ব ভেদালা তাটো পালো সো তেনুকা উদাহৰণ যে ইচ্ছা কৰিলে বহুত কিবা কিবি কৰিব পাৰে কিন্তু হে যে সিকিউৰিটি গাৰ্ড কৰিছো 8 ঘন্টা ডিউটি ৰাতি গৈ ঘৰত টিকটক বনাইছো এই মেন্টালিটি লৈ ফেলা যদি নহব হয় আজি কোৱাৰেন্টাইন সেন্টাৰত টিকটক বনাব কিবা বনাব এই যে টিকটক বনোৱা ফেচ সোশ্যাল মিডিয়া অনবৰত ফেসবুক কৰি থকা ৰাতি পৰব WhatsApp কৰি থকা হেবিলাক বাদ দিব লাগিব হেবিলাক বাদ দিলে হে মানুহে কাম কৰি খাওয়া পাৰিব এখিনি কথাতে যেটো দোকানৰ কথা ওলাইছে বেয়া বলে কোৱাত কিন্তু কথাটো হসা দোকানৰ কথাটো যেটো ওলাইছে দোকান খোলাৰ ক্ষেত্ৰটো বহুতে হয়তো এতিয়া আগ্ৰহ কৰিব বা আগ্ৰহী হৈ আছে এই বিষয়টো লৈ আহিম এটা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো এতিয়া আমি যিখিনি কথা পাতি আছো যথেষ্ট ইন্টারেস্টিং হৈ গৈ আছে কথাখিনি কিন্তু আসলতে সাবলে গলে এজন এজন ব্যক্তি নিজে নিজে চিন্তা কৰিব লাগিব এজ এ হোল নহয় এগৰাকী এগৰাকী ব্যক্তিৰ এতিয়া বহু কেগৰাকী ব্যক্তিটো দোকান এখন খুলিবলৈ বিচাৰিব যিহেতু মই এই দুগৰাকী ব্যক্তি এফালে J14 এফালে স্পেকট্ৰাম গ্ৰুপ মই এওঁলোকলৈ আহিম দোকানখন খুলিবলৈ হয়তো কিছু সমস্যা হ'ব বা দোকানখন খুলিলেইটো নহব তাত সেলৰ কথা আছে বা বুটেখিনি দিখে চাব লাগিব লাভ হ'ব লাগিব তাৰ পৰা হে লাভটো কেনে কৈ হ'ব যাওক এটা প্ৰথম কথা হ'ল যে সব মানুহ বিজনেস ওনাৰ হ'ব আহিব নালাগে এটো ডাঙৰ ভুল হ'ব মই আপোনাক কওঁ যে লিডাৰশিপৰ ওপৰত ওয়াৰ্ল্ড ওয়াইড বহুত ষ্টাডি হৈ আছে লিডাৰশিপ ইজ এ ডিফাৰেন্ট কথা বহুতে কয় এটা লাৰ্নেবল স্কিল কিছুমানে কয় এটো মানে ইনবৰ্ন এনি হয় মানে লিডাৰশিপ এটা কোৱালিটি হয় লিডাৰশিপ কোৱালিটি প্লাস হাৰ্ড ওয়াৰ্কিং যদি তেখেতে 15-16 আৱাৰ্স পাৰ ডে কাম কৰিব নোৱাৰে বা আগ্ৰহী নহয় তেতিয়া তেখেতে লিডাৰশিপ বা এটা বিজনেস স্টাৰ্ট কৰাৰ মানে আহা উচিত নহয় ফাৰ্স্ট পয়েন্ট আৰু সেকেন্ড পয়েন্ট হ'ল যে এই প্ৰত্যেক মানুহবিলাকে এই বস্তুটো যদি নাহে তেটা কি হ'ব তেটা এটো হ'ব যে সরকারে যিখিনি বড় লিডারশিপ আছে বলি ভাবে হেতু বস্তু আমা উলাই যায় তেখেতৰ বিজনেস হিস্ট্ৰি যদি চাব যাও আমি লাস্ট 10 ইয়াৰ্স 15 ইয়াৰ্সত সেই মানুহখিনিক যদি গভৰ্ণমেণ্টে সাপোৰ্ট কৰে যেনেকৈ আমাৰ ফাইনান্সিয়েল ইনস্টিটিউচনে লোন দিয়ে তেটা বিজনেসটো গ্ৰো হ'ব যেটো আমেৰিকাত হৈ আছে তেনকা বড়ক সাপোৰ্ট কৰি আছে গভৰ্ণমেণ্টে স্পেশালি সেই মানুহবিলাকক এক্সট্ৰা ৰেসপেক্ট দিয়ে যেটো ইণ্ডিয়াত আমি দেখা নাপাও যদি সেই মানুহখিনিক সাপোর্ট দিয়ে তেখেতে এই এমপ্লয়মেন্ট জেনারেশন হ'ব ফাইনান্সিয়েল ইনস্টিটিউট সেভ হ'ব গোটেই সোসাইটিখিনি ইমপ্ৰুভ হ'ব তো হেটো অনলি ওয়ে গতিকে সব মানুহ ব্যৱসায়ত আহাটো মই নিবিচাৰো আৰু আমি ভাবো যে আমাৰ যি লিডাৰশ্বিপ থকা ব্যৱসায় আছে মিস্টাৰ বৰ্মন সাহেব আছে আপুনি আছে এই মানুহখিনিৰ যদি পাৰফৰ্মেন্স ভাল ফাইনেন্সিয়েল ইনস্টিটিউট হওক তেখেতসকলক আগবঢ়াই লৈ যাওক তেতিয়া গোটেই সোচাইটিখন আগবাঢ়ি যাব বাকীখিনি আগবাঢ়ি যাব কি কয় দেব বৰ্মন আমি এই ক্ষেত্ৰত এটা বস্তু চিন্তা কৰিব লাগিব মানে আমি উপদেশ দিব বিৰাট ভাল কিন্তু কৰিবলৈ খুব টান আৰু আমি নিজৰ কথা কৈ খুব ভাল পাওঁ বেলেগৰ কথা নুশুনো এটা মই যদি এখন দোকান খুলিবলৈ বিচাৰো মই ধৰি লৈছো কিন্তু মই মোৰ লাভৰ অংকটো মই কেনেকৈ মিলাম মই কেনেকৈ লাভটো কৰিম এতিয়া আপোনাৰ প্ৰশ্নটো মই অলপ বেলেগকৈ উত্তৰ দিছো এতিয়া আমি বেলেগ কথা চিন্তা নকৰি আমি ডমেষ্টিক মাৰ্কেটখন কেনেকৈ কেটাৰ কৰিব পাৰি তাৰ কথা চিন্তা কৰো মেখেলা চাদৰখন যদি ফেচবুকৰ থ্ৰুদি আমি যদি বিক্ৰী কৰিব পাৰিছো আমি যদি বিয়াৰ কাপোৰযোৰ মই দেখা পাওঁ যে অসমীয়া আটাইতকৈ ই-কমাৰ্চৰ মাৰ্কেটখন মেখেলা চাদৰ মাৰ্কেট মই দেখা পাইছো যদি আমি এতিয়া কি হ'ব ফিজিক্যাল স্টোরত কে অকমান মানে ডিজিটাল স্টোৰৰ বেছি ইম্পৰ্টেন্স বাঢ়িব आमी अकमान होलेओ गुटे वर्ल्ड वाइडर एटा जेतु रिवोल्यूशन आइसे एटिया सक आमी कन्टैक्टलेस होई থাকিব লাগিব आमी सोशल डिस्टेंसिंग टु मानाय থাকিব লাগিব ए कोविडर गुटे नाटकखन 2 বছৰ থাকে না 1.5 বছৰ থাকে आमी কটু आमी কোনো গম না কোনো নিশ্চয়তা নাই आमी दुकान এখন খুলিলুৱে আজি তাৰিখত তো মই সবকে হাত জোৰ কৰি কৰো एतिया कोनो धৰণৰ दुकान আৰু কোনো ধৰণৰ ব্যৱসায় আপোনালকে নকৰিব চিন্তাও নকৰিব যদি মোৰ বন্ধু অতুলে কোৱা নিচিনাকে অতুলে যদি খুব ধুনীয়া অসমীয়া আহাৰ বনায় তেনেকে আৰু বহুত কেজন আছে অসমীয়া আহাৰ বনাব পাৰে নিজৰ ঘৰ ড্ৰাইভাৰ আছে নাইবা নিজেও গাড়ীখন চলাব পাৰে এটা অৰ্ডাৰ যদি 750 হয় আৰু সেই অৰ্ডাৰটোত যদি 340 টকা প্ৰফিট মাৰ্জিন থাকে আৰু হেনুবা অৰ্ডাৰ যদি মাহেকত প্ৰায় 6টা কৰে তে এটা হোম কিচেনওটো অনলাইন কৰিব পাৰে अतेतेर जीएसटी कोनो कथा नाइ जेतेलके आमार 20 लाख टका टर्नओवर নহয় आमी जीएसटी कोनो रेजिस्ट्रेशन करबो ना लागे एफएसएसआई लाइसेंस लागे जदि किबा कारणत जदि काली जदि किबा जदि डिसिप्लिनरी एक्शन হয় লিগ্যাল কিবা যদি টার্মোলজি আহে তেতা হলে আজিকালি অনলাইন এফএসএসআই উলাবো পারে অনলাইন এফএসএসআই করবা এটা দুটা কথা এন্টারপ্রেনারশিপ খিনি গভর্নমেন্টে কোনো ধৰণৰ আমাক কোনোদিন ৰিকগনাইজ নিদিলে ইয়াতে বিৰাট ডাঙৰ শো পাতিলে তাৰমানে গভৰ্নমেন্টৰ ৰোল তো ইয়াত গভৰ্নমেন্টে এন্টাৰপ্ৰেনাৰশিপ খিনি অকমান আগবঢ়াই নিব লাগিব নতুন ইন্ডাস্ট্ৰি গ্ৰো কৰিব লাগিব আৰু ইন্ডাস্ট্ৰিৰ লগে লগে হেখিনি মানুহ ৰিক্ৰুট হ'ব এটা মই কৈছো আমাৰ ইয়াত দেখা গলে অন এন্ড অফ দা ডে देयर आर অলমোস্ট 6 লাখ পিপল হু হ্যাজ কাম ব্যাক ফ্রম মানে প্ৰধানমন্ত্ৰী যে কৈছে যে ফোকাল হ'ব লাগে লোকেলৰ বাবে কিন্তু তাতো গৱৰ্ণমেন্টৰ ভূমিকা এটা গুৰুত্বপূৰ্ণ হ'ব নিজে নিজৰ বাবে ফোকাল হ'লে কিব অকল সেমিনাৰ পাতি থাকিলে নহব সেমিনাৰ বিলাক 5 স্টার হোটেলত পাতি থাকিলে নহব এটা এনে কথা চাওক এটা মই কোনোবা এডুকৰ ঠাই ধৰি ললো তাতে তাতে 10 12 জন লৰা একেলগে উলাই গৈছিল কবাত কাম কৰি আছিল ওচৰ ওচৰিকৈ এটা গুটে কেজন ঘৰত আহি পেলাই আছে এতিয়া তেও লোকে 10 12 জন লৰাই লগ হৈ কিবাটা কৰিব পাৰে নিশ্চয় কৰিব পাৰে কামি কি ক্ষেত্ৰত জুৱা কোভিডৰ এফেক্টত আমাৰ ৰেষ্টুৰেন্টত যেতিয়া সমস্যা আহিলে তেতিয়া আমি जेनेका देवर लगत हक आमी विभिन्न आमार आरा बुले एटा अर्गेनाइजेशन आछे हे हल रेस्टुरेंट एसोसिएशन तो अल आसाम रेस्टुरेंट एसोसिएशन हकलरे समस्या रेस्टुरेंट बन्द हल विभिन्न समस्या लगत आमी डिस्कस करि आछु तार लगे लगे पेरेलेलि चिंता करि आछु ए समयखिनित आमी कि दरे प्रत्याहबान लम आर कि अल्टारनेटिव आमी काम करिम देबु काम करि तेउ एटा नतुन दिग बेलेग एजन हकलरे एटा नतुन नतुन दिखत কৈ আছে এখেটা উদাহৰণ তেখেটা উদাহৰণ আমি সকলো বিলাক এটা বেলেগ বেলেগ ফিল্ডত কাম কৰি আছো তো ইতিয়া মই এটা খুব মোৰ খুব এক্সাম্পল এটা দিও যে যেতিয়া দুমা ৰেষ্টুৰেন্ট বন্ধ হল ৰেষ্টুৰেন্ট হতে আমাৰ বিজনেস বন্ধ হল আমাৰ ভাড়া দিয়া সমস্যা হল ইলেক্ট্ৰিক হল লৰাখিনি গাঁৱলৈ গুছি গল এই সময়তে মোক মই আজি জুৱা কালি পৰা অতুলদাৰ পাকঘৰ বুলি ঘৰৰ পৰা আৰম্ভ কৰিছো নাম দিছো অতুলদাৰ পাকঘৰ কাৰণ মোক সবে অতুলদা বুলি মাতে তো অতুলদাৰ পাকঘৰ ঘৰৰ খাপ আৰু নিৰিগু হক বুলি পাঁচ লাইন এটা দিছো আৰু মই নিজে সকলোকে ফোন কৰিছো লক কৰিছো আৰু মই নিজে হোম ডেলিভাৰি কৰিম বুলি কৈছো মোৰ পজিশনত সহায়কৈ তেখেতে যাবনে মই কিয় না যাব মই পৰিচয় দিও মডাৰ্ন চেফ আই এম ৰান্ধনী আই এম প্ৰাউড টু বি এ ৰান্ধনী কাৰণ অসমীয়া আহাৰক মই সেই দিখলৈ বিশ্বত আজি যিমান ওপৰলৈকে চিন্তা কৰিছো অসমীয়া আহাৰক মই প্ৰাউডলি নিজ হাতে বনাইহে তালৈকে লৈ গৈছো আজি ৰাতিপুৱাৰ পৰা 5টাৰ পৰা বজাৰ কৰি আনি মেনু আপলোড কৰি মানক বিলাইছো काली मैं पैसा दिसे मोर बंधु राजीपे दिसे घर तो खाना अर्डर आसे मैं रात गई दी ऊर तो ये लाज भाव तक अभिजिते कथा कैसे मानुर सी लाज एट लाज हार कारण आसे जी जी जातिर बाड़ी आसे जी जातिर चोटाल आसे जी जातिर खेती पथार आसे सै जातिर अभिमानो आसे अहंकारो आसे लाजो आसे बेलेग जातिबिलाकर पथारो नाई चोटालो नाई बाड़ीओ ना डाँगर डाँगर आमार आसेकारण एट स्वाभिमान आमार मजत आसे लाजो आसे फटक्क काम कर मानु हम कारण टान पाए किन्तु समस्या जेतिया आहिब जदि बेंगलत बा बांग्लादेशत दुर्योग और दुर्भिक्ष नहल तेतिया हले ए लेबर क्लास तो तेलकर जन्मए नहल आमार हे समस्या एटा आसे तो सेइकारण मैं कब विचारिसु जे निजर मैं जिदरे आरम्भ करिसु परिस्थितिर लगत एडजास्ट करि खरचर बा निजस्व अर्हतारे समस्या सम्मुखीन कर लगे और क्या लगे आरम्भ लगे मोर समय ना समय मोर शेष होइसे आटाइकेगराकी अतिथिके मैं धन्यवाद ज्ञापन करिछु मान गुरुत्वपूर्ण कथाखिनि तेलके आगबढ़ाइसे आरु निश्चयকৈ करबात नहय करबात मनत हेइ स्पृहातो जागि उठिब आपोनार जदिहे भालरे शुनि आसे जे किबाटा करिबले बहुत दिনৰ পৰা ভাবি আছো करिबले সুযোগ এটা পাইছো কৰক পলম নকৰিব ইয়াৰে হৈতে বিদায় লৈছো ধন্যবাদ। This news is powered by SMC Moneywise, BeWise. 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers, India's largest.